মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ এই পৰিৱেশ ৰসায়নৰ যিটো কুৱেশ্যন বেংকত যিকেইটা কুৱেশ্যন আছিল গোটেইকেইটা কৰি দিলোঁ তোমালোকক। চ' মোৰ ফালৰ পৰা মই যিমানখিনি পাৰোঁ তোমালোকক সহায় কৰিলোঁ। চ' তোমালোকৰ গোটেইকেইটা চেপ্টাৰ যদিও দিব পৰা নাই, এটা দুটা চেপ্টাৰ কিবা দিলোঁ আৰু এটা দুটা কুৱেশ্যন কিবা কিবি কৰি দিলোঁ। চ' তোমালোকে ভালদৰে পঢ়া, কালি তোমালোকে পৰীক্ষাটো দিয়া ভালদৰে, কলেজ তোমালোকৰ টেক্সট বুকখন ভালদৰে পঢ়া, কলেজত ছাৰ বাইদেউসকলে যিগিলা নোটছ দিছিল সেইবিলাক তোমালোকে ধুনীয়াকৈ পঢ়া আৰু ভালদৰে পৰীক্ষাটো দিয়া। আৰু বাকী আমি এটা কুৱেশ্যন লৈছোঁ, এই লাষ্ট কুৱেশ্যন এইটো আজি, আৰু আৰু চাগে তোমালোকৰ ভিডিঅ' নিদিম মই, তোমালোকৰ ফাৰ্ষ্ট ইয়াৰৰ এতিয়া হয়তো কালি ভিডিঅ' নিদিওঁ, আজি এইটোৱে লাষ্ট হ'ব আৰু। চ' তোমালোকে চোৱাচোন, গিভ টু এক্সাম্পলছ অফ বায়'ডিগ্ৰেডেবল এণ্ড নন বায়'ডিগ্ৰেডেবল পলুটেন্টছ। এই ইংৰাজী শব্দকেইটা মনত ৰাখিবা, কিয় ৰাখিবা, কাৰণ ইংৰাজী শব্দকেইটা মনত ৰখাৰ কাৰণটো হ'ল কি যে অসমীয়া নাম চেঞ্জ কৰি দিয়ে, খেলি মেলি লাগি যাব, সেইকাৰণে ইংৰাজীকেইটাৰ নাম চেঞ্জ কৰিব নোৱাৰে। তো সেইকাৰণে ইংৰাজী নামটো অলপ অলপ মনত ৰাখিব লাগে, বুজি পাইছা? জীৱক্ৰম সয়যুক্ত আৰু জীৱক্ৰম সয়হীন প্ৰদূষকৰ দুটাকৈ উদাহৰণ সুধিছে। চ' তোমালোকে লিখিবা জীৱক্ৰম সয়যুক্ত বায়'ডিগ্ৰেডেবল, ঘৰুৱা আৱৰ্জনা, তাৰপিছত ইউৰিন, মৃত জীৱ, মল মূত্ৰ, এইবিলাক তোমালোকৰ কি হয়, এইবিলাক বস্তুৰ পৰা প্ৰদূষণ হয়। এই এনেকুৱা বস্তুৰ পৰা প্ৰদূষণ হোৱাবিলাকক আমি চাবা, এই যিগিলা প্ৰদূষক আছে এই প্ৰদূষকগিলা কেইদিনমান প্ৰদূষণ ঘটাব পাৰিব, কিন্তু বেক্টেৰিয়াই তোমালোকৰ এই বস্তুবিলাক ডিকম্প'জ কৰি কেনে তোমালোকৰ অতি শীঘ্ৰে তোমালোকৰ নোহোৱা কৰি পেলায়। সেইকাৰণে এইবিলাক বস্তুৰ পৰা যিবিলাক প্ৰদূষণ হয় বহুত দিনলৈকে নাথাকে, বুজি পাইছা? কাৰণ বেক্টেৰিয়া এইবিলাকক ডিকম্প'জ কৰি দিয়ে, কেইদিনমানৰ কাৰণেহে এইবিলাক বস্তুৱে কি কৰিব পাৰে, আমাৰ প্ৰদূষণ ঘটাব পাৰে। কিন্তু যিটো নন বায়'ডিগ্ৰেডেবল যিবিলাক পলিউটেন্টছ আছে, প্ৰদূষক আছে, এতিয়া প্ৰদূষক শব্দটো লিখিবা, প্ৰদূষক, প্ৰদূষক শব্দটো তোমালোকে লিখিবা। জীৱক্ৰম সয়হীন মানে নন বায়'ডিগ্ৰেডেবল যিবিলাক পলিউটেণ্ট আছে, প্ৰদূষক আছে, সেইবিলাক কিন্তু তোমালোকে শ শ বছৰ পেলাই থৈ দিয়া, সেইবিলাকক বায়'লজিকেলি ডিকম্প'জ মানে বেক্টেৰিয়াই ডিকম্প'জ কৰিব নোৱাৰে আৰু প্ৰদূষণ ঘটাই থাকে, ঘটাই থাকে, বহুত দিনলৈকে প্ৰদূষণ ঘটাই থাকে। তো সেনেকুৱা বস্তু কেইটামানৰ নাম কি হ'ব পাৰে জানেনে? DDT, প্লাষ্টিক, বুজি পাইছা? এইবিলাক এইবিলাক বস্তু বৰ, যেনেকৈ প্লাষ্টিকটো মেইন, এই প্লাষ্টিকটো বৰ ডেঞ্জাৰ বস্তু, এইটো তোমালোকৰ বহুত শ শ বছৰ গ'লেও ই কি নহয়, বেয়া হৈ নাযায়, ই মাটি প্ৰদূষণ, বায়ু প্ৰদূষণ, এইগিলা তোমালোকৰ পুৰিলে বায়ু প্ৰদূষণ হ'ব, মাটিত পেলাই থ'লে মাটি প্ৰদূষণ হ'ব, ই তোমালোকৰ প্ৰদূষণ বহুত দিনলৈকে কৰিব পাৰে। তো এইবিলাক বস্তু তোমালোকে নাম লিখিবা আৰু কিবা ভুল হ'লে ক'বা, বুজি পাইছা? চ' এইটোৱে আছিল লাষ্ট কুৱেশ্যন।